নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মই সুৰ চেত্ৰীয়ে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে কিয়নো এই ভিডিঅ'টোত মই আপোনালোকক জনাম যে যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে মাংস উৎপাদনৰ কাৰণে পালন কৰা কুকুৰাৰ পোৱালি আপোনালোকে কেনেকৈ নিৰ্বাচিত কৰিব সেই বিষয়ে এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো প্ৰেছ কৰি দিব চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব লাগিব যিবোৰ পোৱালিৰ ওজন সোনকালে বৃদ্ধি হয় যদি আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰে তেতিয়া আপোনালোকে সিহঁতক সোনকালে বিক্ৰী কৰিব পাৰিব লোকেল কুকুৰাবোৰকো মাংস উৎপাদনৰ কাৰণে পালন কৰা হয় কিন্তু যদি আপোনালোকৰ ধৈৰ্য কম থাকে আৰু যদি আপোনালোকে কম সময়ত কুকুৰা বিক্ৰী কৰিব বিচাৰে তেনেহ'লে লোকেল কুকুৰাবোৰক আপোনালোকে সোনকালে বিক্ৰী কৰিব নোৱাৰিব লোকেল কুকুৰাবোৰক যদি আপোনালোকে ভাল কোৱালিটিৰ কমাৰ্চিয়েল দানা খুৱাই পোহপাল দিয়ে তেতিয়া লোকেল কুকুৰাবোৰক এক কেজি ওজন হ'বৰ বাবে প্ৰায় চাৰে তিনিৰ পৰা চাৰি মাহ সময় লাগে কিন্তু যদি আপোনালোকে লোকেল কুকুৰাবোৰক সম্পূৰ্ণ ঘৰুৱা পদ্ধতিত পোহোপাল দিয়ে তেতিয়া লোকেল কুকুৰাবোৰক এক কেজি ওজন হ'বৰ বাবে প্ৰায় পাঁচৰ পৰা ছমাহ পৰ্যন্ত লাগে সেইকাৰণে যদি আপোনালোকৰ ধৈৰ্য কম আৰু যদি আপোনালোকে সোনকালে কুকুৰা বিক্ৰী কৰিব বিচাৰে তেনেহ'লে আপোনালোকে লোকেল কুকুৰাবোৰ পালন নকৰিব যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে সোণালী আৰু ক্ৰয়লাৰ ডাবল এফ জি কুকুৰাকো মাংস উৎপাদনৰ কাৰণে পালন কৰিব পাৰে যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে দ্বিতীয়তে আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব লাগিব যিবোৰ প্ৰজাতিৰ কুকুৰাৰ পোৱালিক পোহপাল দি বিক্ৰী উপযুক্ত কৰিলে সিহঁতক বিক্ৰী কৰিবলৈ একো অসুবিধা নহয় বা যাৰ বজাৰ চাহিদা আছে যদি আপোনালোকে এনেকুৱা কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰে যিবোৰ কুকুৰাৰ পোৱালিক ডাঙৰ কৰাৰ পাছত বিক্ৰী কৰিবলৈ অসুবিধা হয় বা যাৰ বজাৰ চাহিদা নাই তেতিয়া আপোনালোকৰ লোকচান হ'ব আৰু সেইকাৰণে আপোনালোকে এইটো চাই ল'ব যে আপোনালোকৰ ফালে কোনটো প্ৰজাতিৰ কুকুৰাৰ চাহিদা বেছি অৰ্থাৎ কোনটো প্ৰজাতিৰ কুকুৰাক পোহপাল দিলে বিক্ৰী কৰিবলৈ অসুবিধা নহয় বা কোনটো প্ৰজাতিৰ কুকুৰাৰ দাম আপোনালোকৰ ফালে বেছি যদি আপোনালোকৰ ফালে লোকেল কুকুৰাৰ চাহিদা বেছি থাকে আৰু এনে পৰিস্থিতিত যদি আপোনালোকে সোণালী বা ক্ৰয়লাৰ ডাবল এফ জি কুকুৰা পোহোপাল দিয়ে তেতিয়া আপোনালোকৰ লোকচান হ'ব কিয়নো সিহঁতক আপোনালোকে বিক্ৰী কৰিবলৈ নোৱাৰিব সিহঁতক আপোনালোকে বিক্ৰী কৰি ভাল দামো নাপাব সেইকাৰণে প্ৰথমতে আপোনালোকে এইটো চাব লাগিব যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে তৃতীয়তে আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব লাগিব যিবোৰ প্ৰজাতিৰ কুকুৰাৰ পোৱালিৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বেছি থাকে আৰু যাৰ মৃত্যুৰ সংখ্যা কম হয় বন্ধু বান্ধৱীসকল যদি আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰে যাৰ মৃত্যুৰ সংখ্যা বেছি লগতে যাৰ ৰোগ প্ৰতিৰোধ ক্ষমতা কম তেতিয়া আপোনালোকৰ লোকচান হ'ব কিয়নো তেতিয়া কুকুৰাৰ পোৱালি বেছিকৈ মৰিব আৰু যদি মৰ্টিলিটি বা মৃত্যুৰ সংখ্যা বেছিকৈ হয় তেতিয়া আপোনালোকৰ লোকচান হোৱাটো প্ৰায় নিশ্চিত হয় আপোনালোকে যদি মাংস উৎপাদনৰ কাৰণে কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব লাগিব যিবোৰ কুকুৰাই যিকোনো পৰিৱেশৰ লগত মিলি যাব পাৰে যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে চাৰি নম্বৰতে আপোনালোকে যিটো প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব সেইটো প্ৰজাতিৰ কুকুৰাৰ পোৱালি দেখিবলৈ কেনেকুৱা হয় সেইটো আপোনালোকে জানিব লাগিব যদি আপোনালোকে এই বিষয়ে নজনাকৈ কুকুৰাৰ পোৱালি অৰ্ডাৰ দিয়ে তেতিয়া আপোনালোকে ঠগ প্ৰবঞ্চনাৰ বলি হ'ব পাৰে কিয়নো এনে কিছুমান হেটছাৰীও থাকে যিবোৰ হেটছাৰীয়ে লোকেল কুকুৰাৰ পোৱালী বুলি কৈ বেলেগ কুকুৰাৰ পোৱালিও দিয়ে সেইকাৰণে যদি আপোনালোকে এই বিষয়ে জানে তেতিয়া আপোনালোকে ঠগ প্ৰৱঞ্চনাৰ বলি নহ'ব যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে পাঁচ নম্বৰতে আপোনালোকে এনেকুৱা হেটচাৰিৰ পৰা কুকুৰাৰ পোৱালি ক্ৰয় কৰিব লাগিব যিবোৰ হেটচাৰি চাৰ্টিফাইড হয় বা বিশ্বাসযোগ্য হয় যদি আপোনালোকে য'ত ত'ৰ পৰা কুকুৰাৰ পোৱালি ক্ৰয় কৰে তেতিয়া আপোনালোকে ঠগ প্ৰৱঞ্চনাৰ বলি হ'ব যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে ছয় নম্বৰতে আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব লাগিব যিয়ে কমকৈ দানা খাই বেছিকৈ ওজন হয় চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে এনেকুৱা কুকুৰাৰ পোৱাল নিৰ্বাচিত কৰে যিয়ে বেছিকৈ দানা খায় কিন্তু সিহঁতে যিমানখিনি দানা খায় সেই অনুপাতে সিহঁতৰ ওজন বৃদ্ধি নহয় তেতিয়া কিন্তু আপোনালোকৰ লোকচান হ'ব সেইকাৰণে আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱাল নিৰ্বাচিত কৰিব যিয়ে কমকৈ দানা খায় কিন্তু ওজন বেছিকৈ হয় বন্ধু বান্ধৱীসকল যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰিছে তেনেহ'লে সাত নম্বৰতে আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব লাগিব যিবোৰ কুকুৰা শক্তিশালী হয় যদি আপোনালোকে দুৰ্বল প্ৰজাতিৰ কুকুৰাৰ পোৱালি ক্ৰয় কৰে তেতিয়া সিহঁতৰ মাজত বিভিন্ন বেমাৰে দেখা দিব আৰু লগতে সিহঁতৰ গ্ৰ'থো ভাল নহ'ব যাৰ বাবে আপোনালোকৰ লোকচান হ'ব সেইকাৰণে আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি ক্ৰয় কৰিব বা নিৰ্বাচিত কৰিব যিবোৰ শক্তিশালী হয় যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে আঠ নম্বৰতে আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব লাগিব যাৰ আকাৰ ডাঙৰ হয় যিবোৰ কুকুৰাৰ আকাৰ ডাঙৰ হয় আৰু যিবোৰ কুকুৰাৰ মাংস সোনকালে বৃদ্ধি হয় তেনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি যদি আপোনালোকে নিৰ্বাচিত কৰে তেতিয়া আপোনালোকৰ বেছিকৈ লাভ হয় আৰু আপোনালোকে সেই কুকুৰাবোৰক বেছি দিনলৈ পালন কৰিবলগীয়া নহয় আৰু ইয়াৰ উপৰিও আপোনালোকে এনেকুৱা প্ৰজাতিৰ কুকুৰাৰ পোৱালি নিৰ্বাচিত কৰিব যিবোৰ পোৱালি এগৰাক গ্ৰেডৰ হয় যদি আপোনালোকে এ গ্ৰেডৰ কুকুৰাৰ পোৱালীলৈ ফাৰ্ম কৰে তেতিয়া সেই কুকুৰাৰ পোৱালিবোৰৰ মাজত বেমাৰ আজাৰ বেছিকৈ দেখিবলৈ পোৱা নাযায় লগতে সিহঁতৰ গ্ৰথো ভাল হয় বা সিহঁতৰ ওজন সোনকালে বৃদ্ধি হয় যদি আপোনালোকে বি বা চি গ্ৰেডৰ কুকুৰাৰ পোৱালীলৈ ফাৰ্ম কৰে তেতিয়া সিহঁতৰ মাজত বেমাৰ আজাৰো বেছিকৈ হয় যাৰ বাবে আপোনালোকৰ লোকচান হয় কিয়নো সিহঁতৰ মৃত্যু বেছিকৈ হয় আপোনালোকে এই কথাটো মনত ৰাখিব আপোনালোকে যদি দুটকা বেছিও দিব লগা হৈছে পোৱালি ক্ৰয় কৰোঁতে আপোনালোকে দি দিব কিন্তু আপোনালোকে এ গ্ৰেডৰ পোৱালি লৈহে ফাৰ্ম কৰিব বন্ধু বান্ধৱীসকল এইখিনি আছিল কিছু তথ্য মই আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ